এটা কথা আমি উপলব্ধি কৰিছিলোঁ যে অখিল গগৈ ডাঙৰীয়াই যেনেকৈ বিধানসভাত ঘূৰি ফুৰিছিলে, প্ৰত্যেকটো চেয়াৰত গৈছিলে, প্ৰত্যেকজন মানুহৰ লগত কৰমৰ্দন কৰিছিলে, ডাঙৰ ডাঙৰকৈ কথা কোৱা শুনিছিলোঁ, টিভিত উত্তেজিত হৈ কথা কোৱা শুনিছিলোঁ, বা বিধানসভাতো কথা কোৱা শুনিছিলোঁ, এনেকুৱা আমাৰ লাগিছিল যে অখিল গগৈ ডাঙৰীয়াৰ বেমাৰ হয়তো নাই। যদি কি বেমাৰ আছে মই নাজানো, আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই সদনত তেখেতৰ কি বেমাৰ হৈ আছে এই বিষয়ে অৱগত কৰিছে, অলপ আপোনালোকে ডিটেইলছটো পাব। কিন্তু মই আকৌ কৈছোঁ, অখিল গগৈ ডাঙৰীয়া যদি বেমাৰ নাই, অখিল গগৈ ডাঙৰীয়াৰ যদি বেমাৰ নাই, তেখেত কিন্তু জেইলত থাকিব লাগে। কাৰণ জেইলত হস্পিটেলত কোন থাকে? হস্পিটেলত বেমাৰী মানুহ থাকে, হস্পিটেলত বেমাৰী মানুহ থাকে। কিন্তু ইয়াত আহি তেখেতে যি আচৰণ কৰিছিলে, ভালকৈ সকলোৰে লগত কৰমৰ্দন কৰিছে, হাঁহি ধেমালিৰে কথা পাতিছে, চিঞৰি চিঞৰি তেখেতে সাংবাদিকৰ লগত মত বিনিময় কৰিছে, আৰু আনকি বিধানসভাতো চিঞৰি চিঞৰি কথা বতৰা পাতিছে, গতিকে আমাৰ এনেকুৱা লগা নাছিল যে তেখেতৰ কিবা বেমাৰ হৈছে। গতিকে মই আকৌ কৈছোঁ, তেখেতৰ যদি বেমাৰ নাই, তেখেতটো অত্যন্ত গুৰুত্বপূৰ্ণ ব্যক্তি, তেওঁ বিধায়ক, তেখেত বিধায়ক আৰু অসমৰ সমাজ জীৱনৰো তেখেত অগ্ৰণী ব্যক্তি, স্বইচ্ছাই তেখেতে জেইললৈকে গুচি যাব লাগে। ডেফিনেটলি মেডিকেল বৰ্ডেতো এই বিষয়ে চিন্তা চৰ্চা কৰিবই লাগে। কিন্তু মই আকৌ কৈছোঁ, নৈতিকতাৰ উচ্চ শিখৰত কোনোবাই অৱতৰণ কৰি যদি এনেকুৱা কাম কৰে, সেয়া নিশ্চয়কৈ গৰ্হিত। মই তেখেতক অনুৰোধ কৰিছোঁ, যদি তেখেতৰ বেমাৰ নাই, তেখেতে এনেকৈ ক'ব লাগে, মই এজন এই মুহূৰ্তত দায়িত্বশীল বিধায়ক, মোৰ বেমাৰ ভাল হৈছে, যিহেতু কোৰ্টত বা তেখেতৰ কেছ চলি আছে, যিহেতু মেটাৰ ইজ ছাবজুডিচ, গতিকে স্বইচ্ছাৰে জেললৈকে গুচি যাব লাগে। আৰু যদি বেমাৰ হোৱা নাই, বেমাৰ হোৱা নাই, তেখেতে ইয়াতে আহি বেমাৰ নোহোৱাৰ ভাও ধৰিব নালাগে। কিবা এটা কিন্তু তেখেতে ভাও ধৰিছে, হয় মেডিকেলত বেমাৰ হোৱাৰ ভাও ধৰিছে, নহয় ইয়াত বেমাৰ নোহোৱাৰ ভাও ধৰিছে। তেওঁতো ইয়াতে মই এনেকুৱাও শুনিছিলোঁ, তেখেতে সেইদিনাখন বিধানসভাত কৈছে যে মোক কাইলৈও আহিবলৈ দিব লাগে, পৰহিলৈও আহিব দিব লাগে, মানে বেমাৰ নাই। বেমাৰী মানুহ এজনে সদায় কি এছেম্বলিলৈকে আহিব পাৰিব নেকি? এতিয়া মই তেখেতক অনুৰোধ কৰিছোঁ, তেখেতৰ যদি বেমাৰ হোৱা নাই, স্বইচ্ছাৰে তেখেত জেইললৈকে গুচি যাব লাগে, আৰু যদি বেমাৰ হৈছে, ভালদৰে ট্ৰিটমেণ্ট কৰি তেখেত সুস্থ হওক, ভগৱানৰ ওচৰত মই প্ৰাৰ্থনা জনাইছোঁ। চ' মেডিকেল বৰ্ডে ডক্টৰৰ লগত ডেফিনেটলি এইটো আলোচনা হ'ব, ডক্টৰৰ টীমে টাইম টু টাইম চাই থাকে, গতিকে তেখেতৰ বেমাৰটো কি মই নাজানো। আজি মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ বক্তব্যত কিছু কথা কৈছে, তাৰ পৰা কিছু অৱগত হৈছোঁ, গতিকে তেখেতটোৱে তেখেতৰ বেমাৰ, তেখেতে অলপ মানসিক অশান্তিত আছে, ইটো চিটৰ পৰা সিটো চিটলৈ ঘূৰি ফুৰা, ডিপ্ৰেশ্যনৰ এইটো চিন বুলি কৈছে, গতিকে সেইটোৱে বেমাৰ হয়, সেইটো বেমাৰৰ কাৰণেও তেওঁক ট্ৰিটমেণ্ট কৰিব লাগে। এছেম্বলিত এনেকৈ আনি আপোনালোককো হাৰাশাস্তি বা আমাকো হাৰাশাস্তি, সকলো কাকো, নিজেও হাৰাশাস্তি হ'ব নালাগে, নিজেও হাৰাশাস্তিৰ সন্মুখীন হ'ব নালাগে, আমাকো কৰিব নালাগে, সেইটো অত্যন্ত গুৰুত্বপূৰ্ণ কথা।